what oh. do you স্বাগতম জনাইছোঁ দ্য বাৰ্ণিং টপিকলে মই দীপক শৰ্মাই দ্য বাৰ্ণিং টপিকত আমি প্ৰতিদিনেই উত্থাপন কৰোঁ অসমৰ সমাজ জীৱন অৰ্থনীতি ৰাজনীতিৰ লগত জড়িত বহু গুৰুত্বপূৰ্ণ প্ৰসংগ আজিও এটা যথেষ্ট গুৰুত্বপূৰ্ণ আৰু স্পৰ্শকাতৰ প্ৰসংগ উত্থাপন কৰিব বিচাৰিছোঁ দ্য বাৰ্ণিং টপিকত এটা নতুন ধাৰণা তুলনামূলকভাৱে ক'ব লাগিব মিয়া পইত্ৰি হয় মিয়া কবিতা মিয়া ভাষাত কবিতা লিখা প্ৰায় তিনি বছৰ আগৰ পৰা যিটো এটা ট্ৰেণ্ড আৰম্ভ কৰা হৈছে যে শেহতীয়াভাৱে যথেষ্ট বিতৰ্কৰ সূচনা কৰিছে মিয়া পইট্ৰীয়ে প্ৰশ্ন উত্থাপন হৈছে হঠাৎ এই ট্ৰেণ্ডটো কিয় আৰম্ভ হ'ল কিয় প্ৰয়োজন হ'ল মিয়া ভাষাত কবিতা লিখা ক'ৰবাত নহয় ক'ৰবাত অসমীয়া বিদ্বেষ নেকি এই যিটো মিয়া প পইট্ৰীৰ যিটো ধাৰা বা যিটো ধাৰণা এই ধাৰণাটো অসমীয়া বিদ্বেষী নেটি আৰু অসমীয়া ভাষা থকাৰ পিছত এই মিয়া ভাষাত এই পইট্ৰি বা কবিতা বা এই বিষয়সমূহ লিখাৰ ইয়াৰ অৱকাশ কি সেই লৈ বহু প্ৰশ্নচিহ্ন উত্থাপন হৈছে আৰু সামগ্ৰিক বহুতে ক'ব বিচাৰে যে সামগ্ৰিক এটা বৃহৎ ষড়যন্ত্ৰৰ এটা অংশ নেকি নে পুনৰ অসমীয়া বা মুছলমান সমাজত বিভেদৰ সৃষ্টি কৰিবলৈ এইটো প্ৰয়োগ কৰা হৈছে এয়া প্ৰশ্নচিহ্নহে উত্থাপিত হোৱা এই প্ৰশ্নচিহ্ন মোক কিয় উত্থাপন হ'ল যুক্তিসংগত হয় নে এইবোৰ কেৱল এটা অপপ্ৰচাৰ সেই সম্পৰ্কে আজি কথা পাতিম দ্য বাৰ্ণিং টপিকত আৰু মূল বিষয়টো আজি হ'ব মিয়া পয়েট্ৰি যদি ধাৰণাটো তুলনামূলকভাৱে নতুন আপোনাৰ বাবে মই ক'ব বিচাৰিছোঁ যে অসমীয়া ভাষাক প্ৰাধান্য নিদি মিয়া ভাষাত যিদৰে কবিতা লিখি লিখা হৈছে বা বিভিন্ন বিষয়সমূহ উখাপন কৰা হৈছে সেই বিষয়টোক কিমান যুক্তিসংগত ইয়াৰ কাৰণ কি সেই বিষয়ে আমি কথা পাতিম আৰু ষ্টুডিঅ'ত উপস্থিত আছে বিশিষ্ট কবি নীলিম কুমাৰ ডাঙৰীয়াই স্বাগতম জনাইছোঁ হাফিজ আহমেদ ডাঙৰীয়া সভাপতি চৰ চাপৰি সাহিত্য পৰিষদৰ আৰু গোটেই যিটো ধাৰণা ধাৰণাটো আৰম্ভ কৰিছিল ধাৰা বুলি ক'লেও ভুল নহ'ব ধাৰাটো আৰম্ভ কৰিছিল হাফিজ আহমেদ ডাঙৰীয়াই গতিকে স্বাগতম জনাইছোঁ আহমেদ ডাঙৰীয়া বহুত প্ৰশ্নৰ উত্তৰ দিবলগীয়া আছে আপুনি অসমৰ ৰাইজক গতিকে উত্তৰসমূহ আপোনাৰ পৰা লোৱাৰ চেষ্টা কৰিম হাফিজ আহমেদ ডাঙৰীয়া আছে শান্তনু বৰঠাকুৰ ডাঙৰীয়া অধিবক্তা তথা লেখক আমাৰ মাজত আছে আমাৰ ষ্টুডিঅ'ত উপস্থিত আছে অংশুমান শৰ্মা ডাঙৰীয়া লেখক আৰু ষ্টুডিঅ'ত উপস্থিত আছে আবিদ আজাদ ডাঙৰীয়া লেখক আৰু আমাৰ ডিঅ'ত এই এই বিষয়ে আমি কথা পাতিবলৈ বা এই বিষয়ে মন্তব্য প্ৰদান কৰিছে বিশিষ্ট চিন্তাবিদ ডক্টৰ হীৰেণ গোহাঁই ডাঙৰীয়াই এই সমগ্ৰ বিতৰ্কত আকৌ কৈছোঁ যে এটা যে বাতৰি কাকত এখনত লেখা এটা লিখিছিল তাৰ পিছতে দেখা গৈছিল যে একাংশ মুছলমান সমাজৰ একাংশই বিশেষকৈ চৰ চাপৰিৰ একাংশ মুছলমানে আক্ৰমণৰ লক্ষ্য কৰি লৈছিল ডক্টৰ হীৰেণ গোহাঁই ছাৰক গতিকে সেই বিষয়ে আমি কথা পাতিম কিন্তু প্ৰথমতে মই সুধিব বিচাৰিছোঁ হাফিজ আহমেদ ডাঙৰীয়া আপোনাৰ পৰা আপোনাৰ পৰা আৰম্ভ কৰি মিয়া পইট্ৰী আজি যিটো কোৱা হৈছে এই বস্তুটো নতুন নহয় ঊনৈছশ আঠত্ৰিশ চনৰ আবাহনত বন্দে আলী মিয়াই নোহে মই চৰুৱা মই অসমীয়া লিখাৰ পৰাই এই ধাৰাটো চলি আহিছিলে আৰু এতিয়াও যদি দেখা যায় যে চৰ চাপৰিৰ দোৱানত কিছুমান কবিতা বজাৰে বজাৰে বিক্ৰী কৰা হয় স্বাভাৱিক যিবোৰ

খবিৰ আহমেদ ডাঙৰীয়াই নাইনটিন এইট্টিতে তেওঁ লিখিছে বিনীত নিবেদন এই যে মই এজন মিয়া লাঞ্চিত পমুৱাই তেওঁ লিখি গৈছে সেই কথাটোকে সেই ধাৰাটোকে এই ধাৰাটোলৈকে আনি দিয়া হৈছে আৰু এই কথাটো হ'ল যে দুহেজাৰ ষোল্ল চনত মই এটা কবিতা লিখিলোঁ ৰাইট ডাউন আই এম এ মিয়া সেইটো ফেচবুকত ইংৰাজী কবিতা এটা লিখা হ'ল লিখাৰ পিছত সেই কবিতাটো সংক্ৰান্তত মহম্মদ ৰিয়াজগোলা এজন তেওঁ এতিয়া এখন ইউনিভাৰ্চিটিৰ মাছ কমিউনিকেশ্যনৰ হেড আৰু অসমীয়া ভাষাটো সম্পূৰ্ণৰূপে বেলেগ মিয়া দোৱানত অকল মিয়া কবিতা লিখা হোৱা নাই শতকৰা আশী ভাগতকৈ বেছি কবিতা লিখা হৈছে অসমীয়াত মিয়া দোৱানত হয়তো শতকৰা দহ ভাগ লিখা হৈছে হিন্দীত লিখা হৈছে নহয় মানুহ আচৰিত এইবাবে হাফিজ আহমেদ আমি দেখা যায় অসমীয়া সাহিত্যত লিখা মেলা কৰে হঠাৎ আৰু যিবোৰ বিষয় তাত উত্থাপন কৰা হয় কবিতাত বা আপুনি যিটো ক'লে যিটো কবিতাৰ প্ৰসংগ উল্লেখ কৰিছে তাত অকণমান অসমীয়া আপুনি অসমীয়াতে লিখে ইমান ধুনীয়া ধুনীয়া কবিতা লিখিছে আমি পঢ়িছো লিখিছো সম্পূৰ্ণৰূপে সম্পূৰ্ণৰূপে ভুল বেক্ষাই এই কাৰণে ভুল বেক্ষা যে তাত যে কোৱা হৈছে হয় যে তুমি ইচ্ছা কৰিলে মোৰ ঘৰ ভাঙি দিব পাৰা এই তুমিটো কোন এই তুমিটো হ'ল শাসক যন্ত্ৰ ৰাষ্ট্ৰযন্ত্ৰ আজি যিটো এন আৰ চিৰ নামত আজি যিটো হৈছে উচ্ছেদৰ নামত সেইটো কোনে কৰিছে সমগ্ৰ অসমীয়াকো সমাজে কৰিছে নেকি সেইটো কৰিছে সেইটো ডক্টৰ হীৰেণ গোহাঁই কৰিব গৈছে নেকি ডেফিনেটলি কৰা নাই আৰু তাত যদি কোনোবাই গাত পাতি লয় যে আমাক কোৱা হৈছে আজি নেলিক লৈ কবিতা লিখা হৈছে নেলি যিসকলে সংগঠিত কৰিছিলে অসমীয়া ভাষাত অসমীয়া ভাষাত মিয়া কবিতা সম্পৰ্কে আলোচনা কৰিবলৈ যোৱাৰ আগেয়ে মিয়া কবিতা সমগ্ৰ কবিতা পঢ়ি ল'ব লাগিব তাৰপিছতহে আমি মতামত দিব পাৰিম আৰু হৈছে যে মিয়া দোৱান এইটো ভাষা নহয় আজি কোৱা হৈছে যে এইটো এটা ভাষা আজি নলবাৰীয়া ভাষাত বৰপেটীয়া চৰ চাপৰি দোৱানত কিয় কবিতা লিখা হব নোৱাৰে আজি এই কথাটো গৈ গৈ মিয়া জাতীয়তাবাদলৈ গৈ পাইছে মিয়া জাতীয়তাবাদ বোলা কোনো প্ৰশ্ন আহিব নোৱাৰে বৃহত্তৰ অসমীয়া জাতিৰ অংশীদাৰ আমি আৰু এই অসমীয়া ভাষা সংস্কৃতিৰ কাৰণে

তেনেধৰণৰ এটা প্ৰসংগ গোন্ধ পোৱা গৈছে কি ক'ব হয় হাবিজ আহমেদ ডাঙৰীয়াক খুব শ্ৰদ্ধা সহকাৰে তেওঁৰ পৰাই যিহেতু আৰম্ভ হ'ল মিয়া পয়ত্ৰী তেওঁৰ যিটো প্ৰথম কবিতা ৰাইট ডাউন আই এম এ মিয়া মাই চিৰিয়েল নাম্বাৰ ইন দ্য এন আৰ চি ইজ টু জিৰ' জিৰ' ফাইভ ফ'ৰ থ্ৰী এই যে নিজৰ তেওঁ চিনাক্তকৰণ কৰিলে আইডেণ্টিটি যে দিলে চিৰিয়েল নাম্বাৰ এন আৰ চি টু জিৰ' জিৰ' ফাইভ ফ'ৰ থ্ৰী এইটো কেতিয়া কৰা হৈছিল যেতিয়া হিটলাৰে ইহুদীবিলাকক মাৰিছিলে কনচেনট্ৰেচন কেপত যেতিয়া হিটলাৰে ইহঁতক ৰাখিছিলে চিনাক্তকৰণ নাম্বাৰেৰে কৰা হৈছিলে আপুনি যদি অমিতাভ বচ্চনৰ চিনেমাখন চাই ডিয়াৰত যেনেকৈ জেইলৰ জেলত থাকে নম্বৰ বা আপোনাৰ শ্বাহৰুখ খানৰ চিনেমা আপোনাৰ বিদিজাৰা আছে তাতে তেওঁ নাম্বাৰ ছেভেন এইট ছিক্স বুলি কয় তেনেকৈ নাম্বাৰিং কৰা হৈছিলে এতিয়া এই যে মাই নাম্বাৰ ইজ এন আৰ চি নাম্বাৰ ইমান বুলি কোৱা হৈছে এইটো কেৱল আহমেদ ডাঙৰীয়াৰ নহয় এইটো ময়ো কৰিব লাগিব আপুনিও কৰিব লাগিব অসমৰ পৰা যদি কোনোবা প্ৰেছিডেণ্টো হয় প্ৰাইম মিনিষ্টাৰো হয় তেওঁ এন আৰ চি নম্বৰটো তেওঁৰ লাগিব কিন্তু এই নাম্বাৰটো দিয়াৰ লগে লগে যেতিয়া এটা আপোনাৰ গ্ল'বেল ৰিডাৰে যেতিয়া এই কবিতাটো পঢ়িব আমি অসমৰ মানুহ জানো কোনে নেলি হত্যা কৰিছিলে আমি আমাৰ ধাৰণা আছে সেই বস্তুটো তাত কোন জড়িত আছিলে অসমীয়া মানুহ তেনেকে জড়িত নাছিলে তাৰ ভিতৰত কিছুমান ইণ্টাৰনেল শক্তি আছিলে আমি সকলোৱে জানো হয়তো প্ৰমাণৰ অভাৱত আমি ক'ব নোৱাৰোঁ সেই বস্তুবোৰ সেইবোৰ কথাবোৰ আমি জানো অসমীয়া ভাষাৰ মাজত যেতিয়া চৰ্চা হৈ থাকে তাৰ কোনো বিদ্ৰোহ নহয় বিদ্ৰোহ এইবোৰ কথা এইবোৰ কবিতা অসমীয়া ভাষাত আমি পঢ়ি আহিছো অনন্ত্ৰী পঢ়ি আহিছো অজস্ৰ কিতাপ অজস্ৰ আৰু অসমীয়া মানুহে বেছিকৈ লিখিছে এইবোৰ কথা কিন্তু যেতিয়া গ্ল'বেল ৰিডাৰৰ ওচৰত যাব ডক্তৰ হিৰেণ গোহাঁই ছাৰ অন্যতম তেওঁৰ কথা তেওঁৰ কথা আহিবলৈ আনিম কিন্তু গ্ল'বেল ৰিডাৰে যেতিয়া এই কবিতাটো পঢ়িব হঠাৎ পঢ়িব এই কবিতাটো আৰু কেৱল কবিতা চৰ্চা নহয়তো এইটো এইটো এইখিনি এইখিনি সময়তে দুহেজাৰ ষোল্লৰ পৰা আপুনি দেখিব এন আৰ চিৰ ওপৰতো লিখা মেলা আল জিজিৰাত হৈছে অসমৰ লেফ্ট লিবাৰেল যিমানখিনি নিউজ পৰ্টেল আছে যিবিলাকক আমি ডেম'ক্ৰেটিক বুলি কওঁ সেইবিলাকত লেখা মেলা হৈছে আৰু তাত গোটেইবিলাক এনেকুৱা দিয়া হৈছে আৰু চাব যিবিলাক লিখা হৈছে যিবিলাক ৰাইটাৰে লিখিছে মই নকওঁ যে তেওঁলোকে একেবাৰে ভুল লিখিছে কিন্তু তেওঁলোকে যি যিটো লিখিছে অৰ্ধ সত্য কথা লিখিছে এন আৰ চি হোৱাৰ পিছত যে মুছলমান মানুহ বা বংগমূলীয় মুছলমান হওক বা বঙালী হিন্দু হওক তেওঁলোক যে নিপীড়িত হৈছে বা হাৰাছমেণ্ট হৈছে এইটো সঁচা কথা কিন্তু সেইটো আধা সত্য হৈ গল ইয়াৰে খিলঞ্জীয়া মানুহ অসমীয়া হওকীয়া অসমীয়া হওক বা গঢ়ীয়া হওক মৰিয়া হওক চবেই ভুক্তভোগী হৈছে যেতিয়া গ্ল'বেল ৰিডাৰৰ আগত আপুনি কব যে এওঁলোকে অকল বংগমূলীয়া মুছলমান আৰু সেইটো হ'লে আৰু দ্বিতীয় কথা যেতিয়া আল জাজিৰ পৰা আপোনাৰ তেওঁৰ তেওঁক সোধা হ'ল তেতিয়া এই কবিতাটোৰ লগতে তেওঁ কবিতাৰ মই লাইনটো আগত আগতে কৈ দিওঁ ইংৰাজীত যিখিনি যিখিনি লিখিছিলে আৰু যিটো অসমীয়াটো হয় সম্পূৰ্ণ আৰম্ভণিতে তেওঁ এন আৰ চি নাম্বাৰটো তেওঁ নম্বৰ দি চিনাক্তকৰণ কৰিলে নিজকে তাৰপিছত আৰম্ভ কৰিলে ইচ্ছা কৰিলে তুমি মোক হত্যা কৰিব পাৰা জ্বলাই দিব পাৰা মোৰ খেৰৰ পজা খেদিব পাৰা মোক মোৰেই গাঁৱৰ পৰা কাঢ়ি নিব পৰা মোৰ সেউজী পথাৰ মোৰ বুকুৰ বুকুৰ ওপৰে চলাব পৰা তোমাৰ বুলডজাৰ তোমাৰ তোমাৰ বোলতে বুকুখন মোৰ মানে চূড়ান্ত দমন চলি কৰিব পাৰে থকা থকা আপোনাৰ অসমীয়া যিকোনো এজন মানুহ জানিব এনেকুৱা পৰিৱেশ অসমত আছে নেকি অসমৰ মানুহে বা ভাৰতৰ ৰাষ্ট্ৰই কেতিয়াও ধৰ্ম ভাষা এইবিলাকৰ লগত কৰা নাই আমাৰ সংবিধানখনে তেনেকুৱা হয় আৰু অসমৰ চৰ চাপৰি মূলৰ মানুহ তেওঁলোকে আছে তেওঁলোকৰ কষ্ট অজস্ৰ আছে কিন্তু যেনে কবিতাৰ ভাষাটো প্ৰকাশ পাইছে গ্ল'বেল ৰিডাৰে যেনেকৈ পঢ়িছে তেনেকুৱা পৰিস্থিতি অসমত কেতিয়াও নাই বিক্ষিপ্ত ঘটনাবোৰ ঘটিছে নেলি ঘটনা ঘটি বিক্ষিপ্ত ঘটনা হয় সেইবোৰ ডাঙৰ কথা তাৰপিছত তেখেতে তেওঁ ইংলিছত যিটো লিখিলে হুৱেন ইউ এই কবিতাটোৰ আগ ধৰি তেওঁ লিখিলে হুৱেন ইউ পুচ পিপুল্ড ফৰ টু লং মাই টু ৰিয়েক্ট ইন এ ভায়লেণ্ট ৱে ইফ মাই কমিউনিটি পিক আপ গানচ আইল টাৰ্ণ টু এচ এছ মাইন ছে কোট আন কোট এটো তেও লাইন লেখা আছে তেও এটো প্রতিবাদ কেতিও কৰা নাই নহয় এটো কলে না হব মুখ কব দিব লাগিব কব দিব লাগিব নিছে স্যার নিছে তার পিছত এইখিনি কথা যিটো প্ৰসংগ বা মিয়া পৈত্ৰীৰ যিটো কনচেপ্টৰ অসমখনক পুনৰ বিভক্ত কৰাৰ টাৰ্গেট কৰি লোৱা বুলি একাংশই মন্তব্য কৰিছে আৰু স্বাভাৱিকতে যিসকল আপোনাৰ যাক কোনো চাৰ্টিফিকেটৰ প্ৰয়োজন নাই যে তেওঁলোক যথেষ্ট লিভাৰেল অসমীয়া বিশিষ্ট বুদ্ধিজীৱীসকল তেওঁলোকেও অপোজ কৰিছে তেওঁলোকে সাধাৰণতে অপোজ কৰা দেখা নাযায় সংসত এই সম্পৰ্কে আপুনি কি হ'ল যিহেতু বিষয়টো কবিতাৰ লগত জড়িত মিয়া কবিতা মিয়া পয়ত্ৰী বুলি যিটো ওলাইছে সেইটো মানে আমি জানিব লাগিব প্ৰথম কথা হ'ল আমি মিয়া এইটো পয়ত্ৰীৰ অনুষ্ঠান পয়ত্ৰী চৰ্চা হয়নে ইয়াত ৰাজনৈতিক চৰ্চা যদি আমি সেইটো আমি ল'ব লাগিব পয়ত্ৰীৰ বস্তু নহয় এইটো যদি ৰাজনৈতিক অভিনন্দিৰ কাৰণে যদি এই বিষয়টো এই যদি মিয়া পয়ত্ৰী বুলি এটা বস্তু ওলাইছে তাৰ উদ্দেশ্য যদি অসমীয়া ভাষাৰ এগেনষ্ট এটা অভিনন্দি অসমীয়া ভাষাত ধ্বংস কৰাৰ এটা যদি এই হয় তেতিয়াহ'লে তাৰ ব্যৱস্থা বেলেগ আৰু যদিহে এইটো পয়ত্ৰী কেৱল কবিতা চৰ্চাৰ যদি এটা অনুষ্ঠান হয় তাৰ প্ৰতি আমি সন্মান আছে আৰু কাৰণ কবিতা কেতিয়াও শত্ৰু হ'ব নোৱাৰে মানুহৰ শত্ৰু হ'ব নোৱাৰে যদিহে সেইটো পৈত্ৰীৰ অনুষ্ঠান যদি সেইটো কবিতা কৰে তেওঁলোকে কবিতা কৰিব আৰু সেই কবিতাক আমি শ্ৰদ্ধা জনাব লাগিব অসমীয়া হওক আমি আজি ফৰাচী কবিতাক আমি যেনেকৈ শ্ৰদ্ধা জনাওঁ মিয়া পাত্ৰীক আমি শ্ৰদ্ধা জনাওঁ কাৰণ সেইটো যদি কবিতা হয় যদিহে কবিতা নহয় তেওঁলোকে ৰাজনৈতিক কিবা উদ্দেশ্য আছে বা সামাজিক কিবা অসমীয়া ভাষাত ধ্বংস কৰাৰ যদি তেওঁলোকৰ কিবা এই আছে ব্যৱস্থা আছে বা তেওঁলোকে অভিনন্দি কৰি আছে তেনেহ'লে আমি প্ৰতিবাদ কৰিব লাগিব আপুনি উদ্দেশ্যটো কি আপুনি উদ্দেশ্যটো কি আজি অসমীয়া ভাষা যদি তেওঁলোকৰ আমি যদি ধৰি লওঁ যে অসমীয়া ভাষাৰ শত্ৰু কোন এতিয়া এতিয়া এনেকুৱা ধৰণৰ প্ৰচাৰ কৰা হৈছে যে অসমীয়া ব্যক্তি হ'ল অসমীয়া ভাষাৰ শত্ৰু কিন্তু অসমীয়া ভাষাৰ সত্ৰ আচলতে কোন অসমীয়া ভাষাৰ সত্ৰ অসমীয়াসকল কাৰণ যদি এতিয়া অসমীয়া ভাষাক আমি কেবৰ জৰিয়তে আমি যিসকলে কেবক সমৰ্থন কৰিছোঁ এতিয়া অসমীয়া মানুহে কেবক সমৰ্থন কৰিবলৈ অসম এই চৰকাৰ কেবৰ হাততে এই কৰিব এতিয়া ভাৰত ভাৰতৰ ৰাষ্ট্ৰীয় যন্ত্ৰ ৰাষ্ট্ৰীয় যন্ত্ৰ হ'ল কেব কেব অনাৰ এটা এই গতিকে কেব কেবৰ পৰা যদি অসমীয়া ভাষা ধ্বংস হয় বুলি আমি সকলোৱে জানো আমি তথ্য সহকাৰে আমি ক'ব পাৰোঁ যে কেব কেবৰ জৰিয়তে অসমীয়া ভাষা ধ্বংস হৈ যাব আজিৰ পৰা পঞ্চাছ বছৰৰ পিছত অসমীয়া ভাষা নাথাকিব যদি কেব আহে তেতিয়াহ'লে কেব অনাৰ মানুহ মানুহবিলাক কোন আমাৰ অসম চৰকাৰ ভাৰত কাৰণ আমি যদি অসমীয়া ভাষাৰ সত্ৰ যদি মিয়া পত্নীক যদি অসমীয়া ভাষাৰ সত্ৰ বুলি কওঁ কিন্তু অসমীয়া ভাষাৰ সত্ৰ আচলতে আমাৰ অসমীয়া মানুহে বেছি আৰু মিয়া পত্ৰী আজিমান হাজাৰ কবিতা ওলাইছে

কাল্পনিকতা হ'ব পাৰে আৰু এটা প্ৰতিবাদটো তেনেকৈ ক'ব লাগিব

মিয়া দোৱানত কবিতা লিখাৰ বিৰোধী নহয় প্ৰথম কথা তেওঁলোকে তেনেকুৱা এটা চৰ্চাই অসমীয়া সাহিত্যক শক্তিশালীহে কৰিব বুলি ভাবিছে খুব ভাবে কিন্তু ঘটনাটো হ'ল যে আজিৰ যি বিশেষ পৰিস্থিতি এই পৰিস্থিতিৰ মুহূৰ্তত এনেকুৱা ধৰণৰ চৰ্চাই কোনোবা ডিভাইচিভ ফৰ্চক আকৌ সমাজখনক পলাৰাইজ কৰাৰ সুযোগ দিব নেকি সেই কথাটোহে আটাইতকৈ ইম্পৰ্টেণ্ট এতিয়া আপুনি ধৰক যে এই কবিতাৰ চৰ্চা এন আৰ চি এই সকলো বিষয় কিন্তু এটা সম্পৰ্কিত বিষয় এইটো এটা আইচলেটেড বিষয় নহয় ইটো সিটোৰ পৰা বাদ দি চাব পৰা বিষয় সেইবাবে গতিকে সেইকাৰণে আজি আপুনি দেখিছে যে সমাজখন অসমৰ সমাজখন কেনেকৈ দ্বিধা বিভক্ত কেনেকৈ পলাৰাইজ সমাজ এখনত আমি বাস কৰিছোঁ সেই পলাৰাইজেশ্যনৰ যিটো চেষ্টা চলি আছে সেই চেষ্টা মই এটা কথা কওঁ যে যিবিলাকে চৰ্চা কৰিছে তাৰ ভিতৰত যিকেইটামান কবিতা লিখিছে কাজী নীল বোলা এজনৰ কবিতা মই খুব কেইবাটাও কবিতা পঢ়িছোঁ আৰু মই অত্যন্ত মই কবিতা বুজি নোপোৱা মানুহ হিচাপেও মই ভাবোঁ যে সেইবিলাকে মোৰ গা শিৰ শিৰশীৰাই যায় সেইকেইটা কবিতা পঢ়িলে কিন্তু ঘটনাটো হ'ল যে সেইটো কেৱল কবিতাৰ চৰ্চা হৈ নাথাকি সি যদি এটা আজিৰ তাৰিখত দেই কেতিয়াবা কেতিয়াবা কোনোবা মানুহে নিজৰ কমিউনিটিৰ আইডেণ্টিটিটো আপোনাৰ শক্তিশালী কৰাৰ চেষ্টা কৰিব পাৰে কিন্তু কৌশলগত কাৰণত মই ভাবো যে এইটো যদি এটা মিয়া আইডেণ্টিটি কনচলিডেট কৰাৰ চেষ্টা হয় তেতিয়াহ'লে তেতিয়াহ'লে ঘটনাটো হ'ব যে এই অসমৰ পলাৰাইজ

আপুনি ক'ব তাৰ পূৰ্বে বৰঠাকুৰ ডাঙৰীয়া যিটো ক'লে যে অসমত এতিয়া এনে এটা পৰিৱেশ য'ত হয়তো অসমীয়া মানুহ বিচাৰি পাবলৈ টান হিন্দু মুছলমান মানুহৰ সংখ্যা বাঢ়িছে অসমীয়া মানুহৰ সংখ্যা কমিছে যিটো সময়ত স্বাস্থ্যৰ ক্ষেত্ৰত শিক্ষাৰ ক্ষেত্ৰত একোৱেই নাই সেই সময়ত হিন্দু মুছলমান বা কোন কোন মেজৰিটি কোন মাইনৰিটি সেই লৈ ব্যস্ত হৈ পৰিছে অৰ্থনীতি ইফালে অসমৰ ধ্বংস হৈ গৈছে চৰকাৰে কৃতিত্ব প্ৰকাশ কৰিছে যে মেজৰিটিৰ বাবে আমি কি কৰিছোঁ হিন্দুৰ বাবে আমি কি কৰিছোঁ ইফালে অৰ্থনীতি স্বাস্থ্য সকলোৱে তাৰ মাজতে এই প্ৰসংগবোৰ উখাপন হৈছে যথেষ্ট ভায়লেণ্ট হাফিজ আহমেদ ডাঙৰীয়া নহয় কথাটো হৈছে কি যে বৰঠাকুৰ ডাঙৰীয়াই যিটো কথা কৈছে যে ডিভাইড কৰা আমাৰ ব্যক্তিগত জীৱনত কোনোবাই যদি ভাবে

আমি বৰঞ্চ যিসকল আজি বুদ্ধিজীৱী বুলি কোৱা হৈছে উইথ ডিউ অনাৰ বুলি কৈছো আজি চিলেটিয়া ভাষা চিলেটিয়া ভাষাত কবিতা লিখা হৈ আছে চিলেটীয়া ভাষাত গল্প লিখা হৈ আছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰফেচৰ তেওঁলোকে ঘৰে ঘৰে আছে যে আমি আমাৰ চিলেটীয়া ভাষাৰ ভাষাত কবিতা লিখাত আপত্তি নাই বৰঠাকুৰ ডাঙৰীয়াৰ কয় যে মিয়া ভাষাত কবিতা লিখাত আপত্তি নাই অসমীয়া ভাষাৰ আৰু এটা উপাদান বা নহয় নহয় সেই সম্পৰ্কে আমি সচেতন হব লাগিব কাৰণ অসমীয়া ভাষীৰ সংখ্যা কমাবৰ কাৰণে সেইটো এটা কিন্তু চলিছে সেই কথাবোৰো চলিছে সেইবোৰো আমি জানিব লাগিব আৰু সেইখিনি সম্পৰ্কে আমি যথেষ্ট সচেতন এতিয়া মই আহিছো যে মোৰ কবিতাটো সম্পৰ্কে যিটো কোৱা হ'ল যে এন আৰ চিৰ নম্বৰটো মই কিয় দিলো এন আৰ চিৰ নম্বৰটো দি মই কলো যে মই মিয়া হ'ব পাৰো মই ভাৰতীয় দুই নম্বৰ কথা হ'ল মিয়া ৰাইট আই এম এ মিয়া বুলি কিয় লিখিলো এল জি বি টি মুভমেণ্ট যিটো আছিল যি মুভমেণ্টক বুলি কোৱা হ'ল বুলি ঠাট কৰা হ'ল আজি আমি অসমীয়া হোৱা স্বত্বেও প্ৰথম অসমীয়া মাধ্যমৰ স্কুল মৈৰাবাৰীত স্থাপন হোৱাৰ পিছতো আমাৰ উমৰআলীয়ে প্ৰাণ দিয়াৰ পিছতো আজি কি দেখা যায় মিয়া বিয়া আইডেণ্টিটিটো কিয় পিক আপ কৰিবলগীয়া হ'ল আজি মিয়া আইডেণ্টিটিটো এইকাৰণে পিক আপ কৰিবলগীয়া হ'ল যে তোমাক আমি মিয়া হ'ব পাৰোঁ কিন্তু আমি অসমীয়া মিয়া হ'ব নোৱাৰিলে যে অসমীয়া হ'ব নোৱাৰে চৰ চাপৰি বাকী হ'লে যে অসমীয়া হ'ব নোৱাৰে সেই প্ৰতিবাদৰ কাৰণে লোৱা হৈছে আৰু যিটো অন্যায় অত্যাচাৰৰ কথা কোৱা হৈছে অন্যায় অত্যাচাৰটো চিম্বলিক মোৰ এখন কিতাপ আছে লখিপুৰৰ পৰা বি টি এ ডি লৈ তৰুণ গগৈ চৰকাৰৰ পোন্ধৰ বছৰত কিমান অন্যায় অত্যাচাৰ কৰা হৈছিল বেছি মাৰি কেনেকৈ খেতিয়কসকলক হত্যা কৰা হৈছিল সেই কথাবোৰ কোৱা হৈছে

যি অত্যাচাৰ হৈছে সেই অত্যাচাৰৰ কথা আমাৰ লিখিবৰ অধিকার নাই নেকি ডেফিৰেটলি আছে যদি আছে তেতিয়াহলে আমি মই কবিতাটো লিখিছে। আৰু আলজাজিৰাৰ যিটো হয়েছে। আলজাজিৰাৰ ইণ্টাৰভিউটোৰ হিন্দীত তেওঁ ইণ্টাৰভিউ লৈ আছিল হয় হিন্দীতো ইণ্টাৰভিউ লৈ লৈ থাকোঁতে মই কৈছিলোঁ যে দুৰ্বাখা মণিৰ চকুত যিটো খং আছিল সেই খং কিন্তু মেহনতি জনতাৰ মাজত আছে চৰচাপৰি মানুহৰ মাজত আছে আৰু যদি সেই খং ওলাই আহিব লাগে বন্দুকৰ গুলিতকৈ কিন্তু সেইটো বেছি শক্তিশালী হব

নিশ্চয় আমাৰ অসমীয়া বিৰতিৰ আৰু বিৰতিৰ পিছত এই বিষয়টো সন্দৰ্ভত প্ৰজ্ঞাজীৱী ডক্টৰ হীৰেণ গোহাঁই ছাৰৰ যিটো মন্তব্য আছে সেয়া দেখুৱাম বিৰতিৰ পিছত যথেষ্টৰ বিষয় আৰু যথেষ্ট সমালোচনা দুই একাংশই যি যিদৰে এক প্ৰকাৰৰ মানে নক'বলগীয়া শব্দও ব্যৱহাৰ কৰিছে এই ক্ষেত্ৰত সেয়া কিমান গ্ৰহণযোগ্য সেয়া এটা ডাঙৰ প্ৰশ্ন আকৌ আকৌ কৈছোঁ যিটো সময়ত অসমীয়া জাতিক বৃহত্তৰ অসমীয়া জাতিক একত্ৰিত কৰাৰ চেষ্টা কৰা হৈছে আৰু অধিক বিভাজনমুখী কৰিব নেকি য'ত এটা পক্ষই সুবিধা লৈ মই আকৌ কৈছোঁ যে সংখ্যা কমিব হিন্দু মুছলমানৰ সংখ্যা বাঢ়িব বিৰতিৰ পিছত উভতি আহে উভতি আছোঁ বিৰতিৰ পিছত এতিয়া আমি চাব বিচাৰিছোঁ এই স্পৰ্শকাতৰ বিষয় সন্দৰ্ভত প্ৰজ্ঞাজীৱী ডক্টৰ হীৰেণ গোহাঁই ছাৰৰ যিটো মন্তব্য আছিল সেই মন্তব্য আমি দেখুৱাব বিচাৰিছোঁ আপোনালোকক ক্ৰীড়া কবিতাৰ কথা প্ৰথমতে অসমৰ মানুহেই জনা স্বাভাৱিক কথা কিন্তু সেই কবিতা লিখাসকলে প্ৰথমৰে পৰা ৰাজ্যৰ বাহিৰৰ দৰ্শক শ্ৰোতাৰ শ্ৰোতাক মনত ৰাখি লিখা বুলি ধাৰণা হয় অৰ্থাৎ তাৰ যি বিষয়বস্তু অবিবাসী মূলৰ মুছলমানসকলৰ দুখ যন্ত্ৰণা অপমান বাঞ্চনা তেওঁলোকে ভোগা অন্যায় অত্যাচাৰ সেইটো অসমীয়াত প্ৰকাশ কৰাৰ কথা কেতিয়াও নাভাবিলে তেওঁলোকে ধৰিয়েই ল'লে যে অসমীয়াৰ পাঠকে এইবোৰ কথা শুনিবলৈ নিবিচাৰিব এইটো তেওঁলোকে কেনেকৈ ধৰি ল'লে কিছুমান অসমীয়াই কাণ নিদিব পাৰে আন কিছুমানতো দিব ফল সকলোৰে বাবে শুভ হ'লে প্ৰথমৰে পৰা অবিশ্বাস আৰু নেতিবাচক দৃষ্টিভংগীৰে অসমৰ জটিল নিগোষ্ঠীয় সমস্যা চোৱাৰ পৰিণাম শুভ হ'ব নোৱাৰে সমাজখনৰ মাজত ঐক্য সম্প্ৰীতি ৰক্ষাৰ দায়িত্ব অসমৰ সমস্যাবহুল সমস্যা সমস্যাবহুল সমাজ জীৱনত সকলো লেখক সাহিত্যিকে বহন কৰিব লাগিব এইটো এতিয়াও তেওঁলোকক গমি চাবলৈ মই আহ্বান দিছোঁ স্বাভাৱিকতে বাহিৰৰ কেতবোৰ শক্তিশালী মহলে তেওঁলোকক উদৰণি দিছে আৰু সহায় কৰিছে আজিকালি অসমীয়া আঞ্চলিক দাবীবোৰলৈ মুঠেই কৰ্ণপাত নকৰা বৃহৎ ৰাষ্ট্ৰীয় আৰু ব্যৱসায়িক মাধ্যমবোৰে এওঁলোকক বিশেষ গুৰুত্ব দিয়া দেখা যায় সেইবোৰৰ লগত ক্ষমতাশালী ৰাজনৈতিক মহলৰ ঘনিষ্ঠ সম্পৰ্ক আছে অসমৰ আঞ্চলিক স্বাৰ্থ ইয়াৰ সকলো বাসিন্দাৰ সমূহীয়া স্বাৰ্থ আওকাণ কৰিবলৈ ভাৰতীয় বৃহৎ পুঁজি আৰু তাৰ মিত্ৰ ক্ষমতাশালী মহলে অসমৰ মাজত গোষ্ঠীবাদী বিচ্ছিন্নতাবাদী চিন্তাধাৰা শক্তিশালী কৰিবলৈ এই কাম কৰা বুলি ধাৰণা হয় নিশ্চয় অসমীয়া সামগ্ৰিক সমাজত ইয়াৰ প্ৰভাৱ কি পৰিব সেই সম্পৰ্কেও গোহাঁই চাৰে মন্তব্য কৰিছে সেই মন্তব্য আপোনাক দেখুৱাম কিছু মুহূৰ্তৰ পিছত মই এইবাৰ অংশুমান শৰ্মা আপোনাৰ ওচৰত আহিব বিচাৰিছোঁ এই গোটেই প্ৰসংগটো যিদৰে উত্থাপন কৰা হৈছে বিতৰ্ক সম্বন্ধে আপুনি কি মন্তব্য কৰিব প্ৰথম কথা আপোনাৰ প্ৰথম বাক্যটোত মোৰ আপত্তি আছে আপুনি প্ৰথম দিনৰ মিয়া এটা ভাষা বুলি কৈ দিছে মিয়া কবিসকলে কেতিয়াও মিয়াটো এটা ভাষা বুলি কোৱা নাই এতিয়ালৈকে কোৱা নাই এনেকৈ দোৱান বুলি কৈ আছে এটা নলবৰীয়াত যদি কোনোবা কবিতা লিখে বৰপেটাত যদি কোনোবা কবিতা লিখে তাৰ দ্বাৰা যদি অসমীয়া সাহিত্য সমৃদ্ধ হয়

সম্পূৰ্ণ এজন এটা সাংবাদিকতাৰ নামৰ এটা অপৰাধৰ কামত কাম নাছিল নেকি তেওঁলোকৰ অসমত আজি বহু শিক্ষকে আন্দোলন কৰি আছে বহু তৈয়াল ক্ষেত্ৰত ব্যক্তিগতকৰণ হৈ আছে অসম মধ্যাহ্ন কৰ্মচাৰীৰ এতিয়া চাকৰি যাবলৈ লৈছে সেইটো বাদ দি ফেচবুকত হোৱা এটা সমাৰক বৌদ্ধিক বিতৰ্কত তেওঁলোকে ভেডলাইন বনাইছে সেই উদ্বেগটোকে প্ৰকাশ কৰি আছিল যে এই মানে হেৰিটোৰ সুযোগ বাহিৰা শক্তিৰ সহযোগত আৰু শাসক পক্ষই কিছুমানে ল'ব পাৰে সেই সম্পৰ্কে সচেতন হ'ব লাগিব কাৰণ অসমৰ পৰিস্থিতিটো জটিল কিন্তু এই কবিসকলে কোনোবাই অসমীয়া বিৰোধী কাম কৰিছে আৰু দ্বিতীয়তে এইটো কথাৰো মই বিৰোধী যে কবিতাত আমি পষ্টমৰ্টাম কৰিম এতিয়া মই কবিতা নুবুজিব পাৰো কিন্তু যিটো ক'লে ন অজস্ৰ বিষয় আছিল নাম এন আৰ চি তাৰ পিছত বাকীখিনি আৰ্থ সামাজিক কথা আৰু বহুত কথা আছিল শিক্ষাগত ভাৱে তেওঁলোক পিছপৰা বহুত বিষয় আছিল শান্তনু দাস বা দিলীপৰা যিসকলে বিভিন্ন সময়ত এই সময়টোৰ কাৰণে বিভিন্ন সময়ত ষ্টেণ্ড দিছো তেওঁলোকে যিটো কথা উদ্বেগ প্ৰকাশ কৰিছে আশংকা প্ৰকাশ কৰিছে উদ্বেগ নহয় যে এই অসমৰ জটিল পৰিস্থিতিত আৰু যিসমূহ এন আৰ চি হৈ আছে সাহিত্য ৰচনা কৰাত তাত কি থাকিব কি নাথাকিব আৰু কি দুখ বেজনাত

বি চি নিজি এন আৰ চি পোষ্ট এন আৰ চি যিটো অসম সম্পৰ্কে তাক এটা একপক্ষ ধাৰণা এটা সৃষ্টি হৈছে যে এন আৰ চিখন এখন ভুলডোজাৰ তাৰ দ্বাৰা এটা কমিটি ধ্বংস কৰিব লোৱা হৈছে ঠিক আছে এই ধৰণৰ ধাৰণা মই এখন একাডেমিক ছেমিনাৰৰ পৰা ওলাই আহিছো এজন মানুহে সুধিছে

ফাৰ্ষ্ট টাইম বিন হাৰ্ড ইন নেচনেল মিডিয়া ইজ এ ভেৰি গুড থিং মই কৈছো যে সেই সুযোগটো তেওঁলোকে আৰু বহুত বেছি সচেতনভাৱে ল'ব লাগিছিল অসমৰ বাহিৰত কোনোবাই অসমত ঘোষণ বঞ্চনাৰ কথা নকব নেকি আলবাৰ্ট ক'ব নীলিৰ কথা নকব নেকি আলবাৰ্ট ক'ব কিন্তু এন জি অ' চেনী যিটো অসমক মিছৰিপ্ৰেজেণ্ট কৰাৰ কাম কৰিছে সেই তাৰ ৰিপাৰকেচনটো কি হ'ব পাৰে প্ৰতিফলনটো অসমত যিটো আমি দেখিলো এতিয়া কি হ'ব পাৰে

অভি ন অসমীয়া লৌহিত অসমীয়া লা পইট্ৰি কি মিয়া কবিতা কি এই কথাটো আমি অনুভৱ কৰাৰ আমি আলোচনা কৰাৰ প্ৰয়োজন হৈছে মিয়া কবিতা কোনো এটা নিৰ্দিষ্ট ভাষাৰ কবিতা নহয় মিয়া কবিতা এটা প্ৰটেষ্ট পইট্ৰি বা প্ৰতিবাদী কবিতা হিচাপে

কবিতাৰ ভাষাৰে কবিতাত কোনোবাই প্ৰতিবাদ কৰিছে তাৰ কথা ক'বলগীয়া নাই আৰু সেই কবিতাৰ ভাষাৰ ওপৰতো যদি ক'বলগীয়া নাই এই পদাৰ্থ তেওঁলোক হা অসমৰ ইমানবোৰ ইচ্ছু থাকোতে যিটো হেডলাইন একমত নহয় দুহেজাৰ একৈশৰ আগে আগে এই সুযোগটো ললে এই যে যিসকলে আজি নিজকে মিয়া হিচাপে পৰিচয় দিছে বা মিয়া কবিতা লিখিছে তেওঁলোকে কিন্তু একেটা সময়তে চলাব জাতি কামৰ বিৰোধিতা ইমান চৰ্চিত হৈছে কি কৰা কাৰণ তেওঁলোকৰ মিয়াটো এটা জীৱন তেওঁলোকৰ যিটো এটা জীৱন সেই জীৱনৰ কবিতা লিখিছে তেওঁলোকৰ কেনেকুৱা ধৰণৰ তেওঁলোকৰ ঘৰত তেওঁলোকৰ হত্যা লুণ্ঠন হৈছে তেওঁলোকৰ ধৰ্ষণ হৈছে সেইবিলাক কাহিনী লিখিছে আৰু এই বস্তুটো যেতিয়া জীৱনৰ এটা ৰিক্সা চলাইছে এই কৰিছে আমি কি ব্যৱহাৰ কৰিছে এইবিলাক কথা ৰাতিপুৱা আমি তেওঁলোকৰ তেওঁলোকৰ শ্ৰমেৰেহে আমি আমি ঘৰ বনাব পাৰো তেওঁলোকৰ শ্ৰৱেৰে এই মস্ত মস্ত অট্টালিকাবিলাক হৈছে আমি তেওঁলোকে আজি কামলা বিচাৰিব গলে আমি তেওঁলোকে বিচাৰি পৰো বেলেগ অজস্ৰ অসমীয়া মানুহ নাই আমি নহয় সেই সেই জীৱনটো লিখিছে কোনো

এইটো ব্য়া হল যে গোহাঁই চাৰে এটা কথা কৈছিলে যে বাহিৰৰ দৰ্শকক লক্ষ্য কৰি লিখিছে কথাটো সম্পূৰ্ণৰূপে মই গোহাঁই ছাৰক ভুল বুলি কোৱা নাই কিন্তু এতিয়ালৈকে মিয়া কবিতা বুলি যিটো আমি কৈ আছো আজি মিয়া নামটো আনকি এই মিয়া কবি সকলে মিয়া নামটোও দিয়া নাই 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 পৰিচয় আৰু প্ৰচাৰ কৰা নহয় মোৰ কথাটো হয়

কাৰণ আমাৰ যিসকল মিডিয়া আছে মিডিয়া হাউচবোৰ আছে এই মিডিয়া হাউচবোৰে কেইজন মানুহে চৰ্চা কৰি আছে আজি ফেচবুক অহাৰ কাৰণেহে সকলোৱে জানিব পালে তাৰ বাহিৰে তেওঁলোকে যিসকলে লিখে এই যে More than 100 boys and girls. Hmm.

নহয় মিয়া বুলি তেখেতে কৈছে মিয়া বুলি কলে আজি সেই মানুহখিনি অসমীয়া জাতি সংস্কৃতিৰ লগত জাতীয় সংস্কৃতিৰ লগত বহুত খিনি এচিম হৈ গৈছে আৰু সেইটো লিখিছিলে সেই সেই যুগত আৰু কোনবা আছিল বন্দে আলিৰ বিষয়ে মই সেইটো নাজানো বাৰু দ্বিতীয়তে কথা হৈছে খবিৰ আহমেদৰ কথাও কৈ আছে খবিৰ আহমেদে যেতিয়া লিখি যিটো সেই নেলি বা অসম মানুহৰ ভৰপক সময়ত আৰু তেতিয়া তেওঁৰ তেজো গৰম আছিল ডেকা আছিলে সেইখিনি সময়ত সেই কথাষাৰ লিখিছিলে মিয়াত যিটো টামটো ইউজ কৰিছিলে তেওঁ তাৰ পিছতো তেওঁ লিখা নাহে বস্তু কবিতা আপুনি পঢ়া নাইমেদৰ গোটেইখিনি কবিতা আপুনি পঢ়িয়ে আপোনাৰ কথাষাৰ তাৰপিছত চাব মিয়া কবিতাটো প্ৰথম কথা যিসকলে বৰ্তমান চৰ্চা কৰি আছে

ডাঙৰ যিটো পইম লিখিলে সেইটোৱে আৰম্ভণি তেওঁলোকে কৈছে আৰু আৰম্ভণি পইমটোত কি কি ভুল আছে আমাৰ কি শংকা হৈছে আপুনিখিনি কথা কৈ দিছোঁ তেওঁ কি ৰিপ্লাই দিছে ৰিপ্লাই দিছে কিন্তু কথা হ'ল এই মিয়া দোৱানৰ কবিতাবিলাক যেতিয়া তেওঁলোকে বাহিৰত লৈ গৈছে প্ৰচাৰতো কোনো আপত্তি নাই কিন্তু যিদৰে প্ৰচাৰ হৈছে দুহেজাৰ তিনি বছৰৰ ভিতৰত তেনেকুৱা অসমীয়া কোনো কবিতাৰ তেনেকৈ প্ৰচাৰ হোৱা নাই হঠাৎ প্ৰচাৰ হৈছে ন' ডাউট তাত ছ'চিয়েল মিডিয়াৰ পৰা আছে প্ৰসংগ কিন্তু ধৰক আপোনাৰ তেওঁলোকৰ প্ৰচাৰ ক'ত হৈছে অশোকা ইউনিভাৰ্চিটিৰ ছেমিনাৰ হৈছে প্ৰচাৰ হৈছে গডৰেজে গডৰেজ ইণ্টাৰনেশ্যনেল লেভেল হৈছে ইণ্ডিয়ান ইনষ্টিটিউট অফ এডভান্স ষ্টাডি

যি কেইটা কবিতা কৰা নাই চাব তাৰ পিছত আপোনাৰ এটা তেওঁলোকে ইউটিউবত ভিডিঅ' বনাইছে কাৰ্বায় মহ তাত যিটো কবিতা তেওঁলোকে লিখোতে প্ৰথম আৰম্ভণিত অসমীয়া লিখা হৈছিলে সেইটো তেওঁলোকে অসমীয়াত আবৃত্তি কৰা নাই তেওঁলোকে মিয়া দুৱানত আবৃত্তি কৰিছে তেনেহ'লে তেওঁলোকে যে কৈ আছে অসমীয়াতে আমি বিভিন্ন ভাষাত চৰ্চা কৰি আছো যেতিয়া তেওঁলোকে নেশ্যনেল ইণ্টাৰনেশ্যনেল লেভেলত গৈ আছে তেওঁলোকে অসমীয়া ভাষাটো ত্যাগ কৰি ফালে এই নিজৰ দুৱানটো আনি দিছে তেনেহ'লে মই সেইটোৱে নহয় কিন্তু কিন্তু প্ৰশ্ন হয় নহয় হাফিজ নহয় হাফিজ আহমেদ ডাঙৰে হাফিজ আহমেদ ডাঙৰক কিন্তু আমি সততে যিটো আমি ইনটলাৰেঞ্চ বুলি কওঁ যে চৰকাৰ ইনটলাৰেঞ্চ সেইটো সময়ত যদি আমি চাওঁ এই গোটেই প্ৰসংগত কেইটামান প্ৰশ্নচিহ্ন উত্থাপন কৰিছিল ডক্তৰ হীৰেণ গোহাঁই ছাৰে তাতে দেখা পাইছিল যে ফেচবুকত যিদৰে আক্ৰমণ কৰা হৈছে যিসকলে মিয়া কবিতা লিখে যি শব্দ ব্যৱহাৰ কৰা হৈছে সেইটো কিমান কিমান একচেপ্টেবল ইনটলাৰেঞ্চটো এতিয়া দুয়োফালে যিদৰে আগবাঢ়িছে মই আকৌ কৈছোঁ ইয়াৰ মাজত ক্ষতি কাৰো নহয় ক্ষতি হ'ব অসমীয়াৰ বিৰতিৰ পিছত আমি উভতি আহিম আৰু যিদৰে শংকা প্ৰকাশ কৰাইছে যে সমগ্ৰ যিটো ঘটনা প্ৰভাহ এটা পুনৰ মেৰু বিভাজন ইতিমধ্যে বিভিন্ন প্ৰসংগত দেখা গৈছে মই আকৌ কৈছোঁ যে স্বাস্থ্য শিক্ষা মানুহৰ মৌলিক প্ৰয়োজন এনচেফেলাইটিছত মানুহৰ মৃত্যু এই বিষয়সমূহ পিছ পৰি যায় যিটো সময়ত বিভক্ত ধৰ্মৰ বিভক্তৰ কথা কোৱা হৈছে অসমীয়া সমাজত কেনে বিৰূপ প্ৰভাৱ পৰিব পাৰে প্ৰজ্ঞাজীৱী ডক্টৰ হীৰেণ গোহাঁই ছাৰে যিটো মন্তব্য কৰিছে সেইখিনি বাকী অংশখিনি মই দেখুৱাব বিচাৰিছোঁ কিন্তু তাৰ পৰা থলুৱা বাসিন্দাসকলৰ যি ভয়ানক বিপদ হ'ব সেইটো তেওঁলোকে একেবাৰে একেবাৰে আওকাণ কৰে আৰু অসমীয়া মানুহে কৰে কি তথাকথিত অসমীয়া প্ৰভুত্বৰ নামত অন্য গোষ্ঠীৰ লোকক দমাই ৰখাৰ দৰে অত্যন্ত হঠকাৰী অদূৰদৰ্শী অদূৰদৰ্শী কথা কয় অথচ তাৰ বাবে কেন্দ্ৰৰ সহায় বিচাৰে মজাৰ কথা এই যে দুয়োটা পক্ষই কেন্দ্ৰৰ পৰা সহায় বিচাৰে সাধুকথাৰ বান্ধৰে মেকুৰীৰ পিঠা ন্যায়নিষ্ঠভাৱে ভগাই দিব বুলি দুয়োপক্ষই আশা কৰে আজি ঘটা যিকোনো ঘটনাই দুহেজাৰ একৈছ চনৰ নিৰ্বাচনৰ পৰা বাদ দি চাব নোৱাৰি কাৰণ গেৰুৱা শিবিৰে নিজৰ আধিপত্য বিস্তাৰৰ কিছুমান ৰৈ যোৱা জেঙা তেনে কেতবোৰ ৰাজ্যিক নিৰ্বাচনৰ দ্বাৰা মাৰিব খোজ অসমীয়া আচামৰ অদূৰদৰ্শিতাৰ আৰু মানসিক এৰাহৰ বাবে তেওঁলোকে অসমীয়া হোৱাতকৈ হিন্দু হোৱাই উত্তম বুলি ভাবিবলৈ ভাবিবলৈ লৈছে কোৱা বাহুল্য যে তাৰ ফলত বাংলাভাষীৰ অনাহুত প্ৰাধান্য উদ্ভৱ হ'লে তেওঁলোক শেষত হিন্দু বাঙালীয়ে হ'ব লাগিব তাতকৈ অভিবাসী মুছলমানৰ সমস্যা হৃদয়তা আৰু দায়িত্বৰে বুজিব বিচৰাই তেওঁলোকৰ অস্তিত্বৰ বাবে ঢেৰ বেছি নিৰাপদ হ'ল আজি এন আৰ চিৰ নামত সাধাৰণ খাটি খোৱা অভিবাসী মুছলমান নানা হাৰাশাস্তি আৰু নিৰ্যাতনৰ সন্মুখীন হৈছে পদে পদে অপমানিত হ'ব লগা হৈছে ক্ষেত্ৰৰ অভিজ্ঞতা নথকা মানুহে তাৰ গমি নাপায় ভোটৰ ওপৰত দানহৰ দৰে ধুমধাম বিদেশী ন্যায়াধকৰণ খুলি এন আৰ চিত সাব্যস্ত হোৱা নাগৰিকত্ব নস্বাত কৰা হৈছে এনে তিক্ত অভিজ্ঞতাই এছাম সচেতন ডেকা গাভৰুৰ মনত তীব্ৰ ক্ষৰ আৰু বিদ্ৰোহৰ অগ্নি জ্বলাই দিছে নিৰ্যাতনৰ ব্যৱস্থা কৰাবিলাকেই চেফটি ভাল হিচাপে চলু পাল্তাই মিয়া কবিতা আগবঢ়াই দিছে তাত মজি গ'লে সামগ্ৰিক সমস্যা সমাধান নহ'ব আৰু জটিলহে হ'ব নিৰ্যাতনৰ ষড়যন্ত্ৰ ৰচি থকাবিলাকেই সফল হ'ব কোনে জানে তাৰ শেষ ফল হয়তো হ'ব পাৰে তীব্ৰ সামাজিক অশান্তি আৰু সংঘাত খুব সুন্দৰকে ইয়াত আপত্তি কৰিব লগা হয়তো বিশেষ একো নাছিল এইখিনি কথাৰ মাজেদি গোটেই সমস্যাটোৰ আৰু আশংকাটো কিয় আশংকাটো কৰা হৈছে সেইখিনি মই ভাবো যে প্ৰতিফলন ঘটি আৰু মই যিটো কথা ক'ব খোজোঁ যে হয় ছাৰে যিটো কথা ক'লে যে এইটো কথা ঠিক আমি মানি ল'ব লাগিব ইয়াৰ পৰা যে অসমত যিবোৰ অভিভাষী মানুহ আছিল বা যিবিলাকে এতিয়া নিজক মিয়া বুলি পৰিচয় দিব খোজে তেওঁলোকৰ ওপৰত তেওঁলোক মৰ্যদা সহকাৰে জীয়াই থকাৰ পৰিৱেশ এটা কিন্তু আমি আমি ৰচনা কৰিব অসমত পৰা নাই তেওঁলোকক উপলুকা কৰা হয় তেওঁলোকক ওপৰত বহু সময়ত অৱদমন কৰা হয় সেইটো কথা আমি ইয়াত বহি মানি ল'ম কিন্তু ঘটনাটো হৈছে যে তাৰ বিৰুদ্ধে অসমৰ মানুহে অসমীয়া গোহাঁই চাৰি যেতিয়া সেইজন মানুহে শংকা প্ৰকাশ কৰিছে তাৰমানে বুজিব লাগিব যে তাত কিবা এটা ঘটনা ঘটাৰ আশংকা তেওঁৰ আছে আৰু আজিৰ পৰা পয়ত্ৰিশ চল্লিশ বছৰৰ আগৰ অসমত যি হিংসাৰ সূত্ৰপাত হৈছিল যি হিংসা দেখিছিল সেই হিংসা এই মানুহবিলাকে পুনৰ চাব নোখোজে আৰু আজি যে এতিয়া মিয়া কবিতাক লৈ আমাৰ কোনো আপত্তি নাই এইটো কথা আমি আগতে কৈছো যে লিখক মিয়াত কবি ভাষাত কবিতা মিয়াত দোৱান দোৱানত কবিতা কিন্তু ঘটনাটো কত আহে এতিয়া আপুনি চাব যে যেতিয়া এই চেলিম আহমেদ বোলা ল'ৰাজনে তেওঁ ভালেই কয় কথা চথা ভালেই কয় কিন্তু চেলিম হুছেইন মিয়া কবিতাৰ ওপৰত হোৱা যেতিয়া আলোচনা এটা তেওঁ এন আৰ চিখনক নাই নস্বাত কৰিব তেওঁ মই এটা লেখা পঢ়ি আছোঁ তেওঁৰ তেওঁ মিয়া কবিতাৰ ওপৰত লেখা কৈ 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 তেওঁ তাক এন আৰ চিখনকেই মোটামুটিভাৱে নস্বাত কৰিবলৈ চেষ্টা কৰিছে শংকাটো হয় তাত কাৰণ ঘটনাটো হ'ল যে এন আৰ চিটো হ'ল এটা কনচেনচাছ অসমৰ সমাজৰ কাৰণে অসমৰ সমাজক ষ্টেবিলিটিৰ ফালে নিয়াৰ কাৰণে এটা কনচেনচাছ সেই কনচেঞ্চাছৰ ভিত্তিকি আপোনাৰ অসমৰ মানুহেও একাৱন্নৰ পৰা এসত্তৰলৈ গুচি গৈছে আৰু বাকী যিবিলাক মানুহ বাহিৰৰ পৰা আহিছে হিন্দু মুছলমান নিৰ্বিশেষে এটা সময়ত সোমাইছে তেওঁলোকেও এইটোক স্বীকাৰ কৰি লৈছে সেই কনচেঞ্চাছটো যদি ভাগি যায় তেতিয়াহ'লে অসমৰ কাৰণে ভয়াৱহ বিপদৰ সম্ভাৱনা আছে এতিয়া এটা কথা এওঁ কৈছিলে যে আই এ এছ এছ টিত যেতিয়া এইখন অনুষ্ঠানটোৰ এটা আলোচনা চক্ৰ পতা হৈছে ইণ্ডিয়ান ইনষ্টিটিউট অফ এডভান্স ষ্টাডিজ তাৰ সঞ্চালকজন কোন মাৰ্কেন প্ৰাঞ্চপে চবেই জানে তেওঁৰ ভৱি তেওঁৰ অতীত কি তেওঁৰ কাম কি তেনেকুৱা এটা অনুষ্ঠানত যেতিয়া এই কবিতাৰ আলোচনা কৰিবলৈ চৰকাৰী অনুষ্ঠানতে সেইটো গতিকে সেই অনুষ্ঠানত যেতিয়া হিউমেন ৰিচৰ্চ ডেভেলপ মিনিষ্ট্ৰীৰ ডাইৰেক্ট কণ্ট্ৰলত থকা গতিকে সেই অনুষ্ঠানত যেতিয়া এইটো কৰিবলৈ দিয়া হ'ব তেতিয়া আমাৰ শংকা নমে যে এইটো কিবা কাৰণত তৃতীয় শক্তিয়ে তেওঁলোকে গম নোপোৱাকে যিবিলাকে কবিতা লিখিছে তেওঁলোকে গম নোপোৱাকে অসমৰ সমাজক পলাৰাইজেশ্যনৰ কাৰণে ব্যৱহাৰ কৰিব খুজিছে নেকি এই শংকাটোৰ কাৰণে আৰু সেইটো যদি হ'বলৈ হয় তেতিয়াহ'লে আৰু অসম বাচি নাথাকে এই কথাটো সকলোৱে বুজিব লাগিব সেইকাৰণে এটা সময় আছিল যেতিয়া আমিও ভাবিছিলো যে হয় কোনোবা পমুৱা মুছলমান বা মিয়া মানুহে যদি নিজৰ আইডেণ্টিটিটোৰ কথা ক'ব খুজিছে তাত আপত্তি কৰিবলগা কথা কি আছে সেইটো এটা স্বাভাৱিক সময়ৰ কথা আজি অসমত এটা অস্বাভাৱিক সময় আছে ইয়াৰ যিটো নৰ্মেল চিটুৱেশ্যন সেইটো আমি গম পাব লাগিব যে খুব তলে তলে এটা উত্তেজনা বিৰাজ কৰি আছে তাত আমি কৰা সাধাৰণ ভুলে কিন্তু অসমখন জ্বলাই পেলাব পাৰে সেইটোহে আমাৰ আশংকা গতিকে এই কথাটো বুজিব লাগিব যে মিয়া কবিতা মিয়া দোৱানত কবিতা লিখা এইবিলাক লৈ আমাৰ কোনো আপত্তি নাই সেইবিলাক লিখক চৰ্চা কৰক কিন্তু যিবিলাকে এই কাম কৰিছে তেওঁলোকে এইটো কথাত সম্পূৰ্ণ সতৰ্ক হৈ থকাটোহে আমি বিচাৰোঁ ইয়াত কথাটো হৈছে যে কোনোবাই মিয়া কবিতা লিখিছে

কেৱলৰ মানুহ নাই অসমৰ মানুহ বাস কৰি আছে তেওঁলোকৰ আগত যেতিয়া এন আৰ চি খনৰ এ বি চি ডি চাৰিটা সমস্যা হৈছে বুলি কোৱা হ'ব কিন্তু সেইটো কবলৈ মানা কৰা নাই দেই সঠিকভাৱে কৈছে কিন্তু এন আৰ চি খনৰ আমাৰ কি কনচিয়াচনেছটো ক্ৰিয়েট হ'ল আমি কি পৰিস্থিতিত পৰি এনেকুৱা এটা ব্যৱস্থা আনিবলগীয়া হ'ল সেই কথাটোত যে সকলোৰে সহমত আছিল সেই কথাটো যদি লগতে কোৱা নহয় তেনেহ'লে এইটো অশ্বামা কৰি ল'ব দিয়া অশ্বত্থা মই কথা এটা কোৱা কোৱা নাই যে ষড়যন্ত্ৰমূলকভাৱে কামটো কৰিছে সেইটো এই এই মানে সেই সচেতনভাৱে এই কথাটো উপস্থাপন কৰাৰ কামটো যে নকৰা যে নহ'ল আৰু সেই কথা তাৰ ফলত যে এতিয়া গোটেই কনফিউজনটোৰ সৃষ্টি হ'ল আৰু সেইটোৱে যে এটা তৃতীয় পক্ষক সুযোগ দিলে সেই কথাটো তেওঁলোকে অলপ অনুধাৱন কৰা উচিত এই এইটো কথাৰ লগত

যে এন আৰ চিৰ যিটো কনচেপ্ট এন আৰ চি যিটো চলি আছে সেইটো যদি কোনোবাই নাকচ কৰিব খোজে সেইটো কিন্তু বিৰোধীতে এন আৰ চি আমি চৰ্চা কৰি সাহিত্য পৰিষদে অতি কমেও ইয়াত আমাৰ দীপক শৰ্মা আছে দীপক শৰ্মাই জানে যে আৰম্ভণিৰ পৰা অতি কমেও আমি বিছ পঁচিছটা চেমিনাৰ কৰিছিলো আমাক এন আৰ চি লাগে গতিকে এন আৰ চি যদি সম্পূৰ্ণৰূপে নাকচ কৰাৰ কথা কোৱা হয় সেইটোতো আমি সন্মতি দিব নোৱাৰোঁ আমি মিয়া কবিতা লিখিছোঁ অসমীয়া কবিতা লিখিছোঁ সেইটো সম্পূৰ্ণ বেলেগ বস্তু অসমৰ শান্তি সম্প্ৰীতিটো আটাইতকৈ ওপৰৰ কথা অসম যেতিয়া কথাটো ক'ব একেবাৰে অসমখনেই ৰিপ্ৰেজেণ্ট কৰা হয় এইটো মই যেতিয়া আজি যদি বেংগলতকে ভাষণ দিওঁ মোক যদি অসমৰ অসমত কৰা হয় অসমীয়া মানুহৰ এন আৰ চিক এই কথাবিলাকৰ লগতে অসম সম্পৰ্কে যিটো এটা সমজিনিয়াছ এটা জিতেন বেজবৰুৱাই এটা প্ৰবন্ধ লিখিছে সকলোকে অনুৰোধ কৰিম সেইটো পঢ়ি চাবলৈ অসম সম্পৰ্কে এটা সমজিনিয়াছ যিটো ইমেজ তেওঁলোকে তাত যিটো নেশ্যনেল মিডিয়াই দিছে ইণ্টাৰনেশ্যনেল মিডিয়াই ক্ৰিয়েট কৰিছে স্বাৰ্থত আৰু বিভাজনৰ উদ্দেশ্যে কৰিছে সেইটোক যাতে ফিট কৰা নহয় অ'কে সেইটো এটা সমজনীয়াচ চৰিত্ৰ যাতে দিয়া নহয় সেইটো প্ৰতি সচেতন থাকিব লাগিছিল অসমীয়া মানুহেও আমাৰ মেইন ঘটি অসমীয়া মানুহক বুজিব লাগিব যে এলোকৰ যন্ত্ৰণা কিমান সকলোৱে ইয়াতে বহি থকা বৰঠাগুৰ ডাঙৰীয়াই কৈছে যে যন্ত্ৰণ আছে এডমিট কৰিছে বিৰতিৰ বিৰতিৰ পিছত দিলীম কুমাৰ ডাঙৰীয়া আছে তেওঁৰ ওচৰলৈ আহিম কিন্তু বিৰতিৰ পিছত ঘটাইছোঁ বিৰতিৰ পিছত নীলিম কুমাৰ ডাঙৰীয়া আপুনি অলপতে কৈছে যে কণ্টেণ্ট আমি তেওঁলোকে যিধৰণৰ কবিতা লিখিছে সেইধৰণৰ কণ্টেণ্টৰ পৰা অকণমান বেলেগ সলাই দিব পাৰে আপুনি এজন কবিক কেতিয়াও কণ্টেণ্টৰ কথা ক'ব নোৱাৰে এজন কবি আৰু আমাৰ অসমীয়াক আজি যে এই মিয়া কবিতাবিলাকৰ উত্থানৰ এটা মই মই আজি ইহঁত ফেচবুকতো কৈ আছোঁ উত্থানৰ প্ৰধান কাৰণ হৈছিল অসমীয়া কবিতা যিধৰণৰ চৰ্চা হৈ আছে সাম্প্ৰতিক আজি বিছ বছৰ ধৰি অসমীয়া কবিতাৰ যি ধৰণৰ পৰিৱেশ অসমীয়া কবিতাৰ পৰিৱেশ অতি দুৰ্বল আৰু এই ইমান দুৰ্বল পৰিৱেশত এই ইমান অসমীয়া কবিতাৰ ইমান দুৰ্বল চৰ্চাৰ পৰিৱেশত এতিয়া যদি অপজিট পক্ষই যে লিখে মানে তেওঁলোকে যদি এইটো ভাষাত লে কবিৰ স্বাধীনতা বিচাৰি নহয় নহয় কব যে মোৰ হিন্দুৰ দেশতে হিন্দুৰ ওপৰত আক্ৰমণ এনেধৰণৰ যদি লিখি দিয়ে আপুনি তেতিয়া তেতিয়া যদি আমি প্ৰশ্নও কব যে আমাৰো কবি স্বাধীনতা আছে আজি সেইবিলাক অকবিতা সেইবিলাক সেইবিলাক অকবিতা আৰু অকবিতা কেতিয়াও এই নহয় অকবিতা কেতিয়াও থিয় হব নোৱাৰে অকবিতা সেই আমাৰ অসমীয়া ভাষাত আজি ইমান দিন ধৰি অকবিতাৰ চৰ্চা হৈ আছে কাৰণে অসমীয়া কবিতা দুৰ্বল হৈছে তাৰ সেই পৰিৱেশত তেওঁলোকে স্বাভাৱিক এটা মিয়া কবিতা স্বাভাৱিকভাৱে অপত্ৰীণৰ মাজত যা যাব খোজা নাই মই এই যা অপতৃণ বিলাকৰ মাজত মই নোহোৱা নহয় সেইটো হৈছে অকবিতা এটা সৃষ্টি হৈছে আজি মই বহুত দিন ধৰি অকিতা সৃষ্টি হৈছে আৰু এই অকবিতাৰ

আপোনাৰ মাটিতে আপুনি ভগনী হোৱাৰ ভয়ত আপোনাক আপোনাৰ আইৰ ভাষাক ৰক্ষা কৰিবলৈ যেতিয়া মিয়াৰ আগত আপুনি হাতযোৰ কৰিছিল মিয়াৰ চৰুৱা উপাধি গুচাই ন অসমীয়া অসমীয়া উপাধিৰে সন্মানিত কৰিছিল তেতিয়া এই চালাৰ মিয়া আপোনাৰ ভাষা সংস্কৃতিৰ বাবে শত্ৰু নাছিল নে হাতযোৰ কৰা যিটো কথা কৈছে নিশ্চয় কেতিয়াবা আজি গোহাঁই চাৰে যিখিনি শংকা প্ৰকাশ কৰিছে গুৱাহাটক পূৰ্ণ অধিকাৰ আছে শংকা প্ৰকাশ কৰাৰ ডক্টৰ দিলীপ বৰা ছাৰে যিখিনি কৰিছে আমি সন্মান সহকাৰে সমালোচনা খিনি গ্ৰহণ কৰো কিন্তু তেওঁলোকক যিখিনি বিচলিত কৰা হৈছে সেই কথাখিনি কিন্তু আমি মানে

সঁচা হৈছে আগৰ দুহেজাৰ এটা কাণ্ডলৈ হেৰি কৰিছিল আৰ্টিকল লিখিছিল সেই কাণ্ডটোত একাংশ স্বাৰ্থলম্বী মহলে তেওঁক বিচলিত কৰিছিল দিছিল ভুল তথ্য দিছিল ভুল তথ্য দিছিল তার পিছত গোহাইজরে তো একনলেজ কৰিছে তার যেতি আমাৰ তার পৰ প্ৰতিবাদ হৈছে আৰু আমি ভাবু এবাৰ মিয়া কবিতাৰ ক্ষেত্ৰত তেনে কোৱাকে গোহাইছৰ কিছমান ভুল তথ্য দিয়া হৈছে তাৰ কাৰণে তেও তেও কিছমান কিছমান কথা কৈছে যি কথাটো আমি সহজভাৱে লোৱা নাই ग्रुप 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 ग्रुप

নিজৰ কথাটো নিজৰ দোৱানৰ কথাটো যেতিয়া প্ৰকাশ পাব অন্যান্য ভাষাটো থাকিবই নিজৰ দোৱানত যেতিয়া নিজৰ কবিতা নিজৰ বেদনা যেতিয়া ক'ব তেতিয়া ভাবিব আশ্ৰফুল হুছেইন হাবিজ আহমেদ বা অন্যান্যসকলে যেতিয়া সেই চৰুৱা দোৱানটো সেই লুঙিবিন্দা মানুহজনে যিটো দোৱানত কথা কৈছে একেটা দোৱানে যদি কথা কৈছে তেনেহ'লে এই লুঙিবিন্দা মানুহজন আৰু আশ্ৰাফুলুছেন বা হাবিজ আহমেদৰ মাজত কোনো তফাত নাই আৰু এটা কথা যেতিয়া অসমত অসমত যদি চৰ্চাপৰিৰ এই যে মিয়া ভা কবিতাবিলাক কোনটো কোনটো লিপিত লিখা হৈছে অসমীয়া লিপিত লিখা হৈছে আৰু লাহে লাহে অসমীয়াকৰণৰ দিশে গৈ আছে আৰু আমি ভাবোঁ অহা দিনত এই চৰচাপৰিয়া মিয়া পইত্ৰিক যিটো দুৱান ভাষা ব্যৱহাৰ কৰিছে এই ভাষাটো এটা ডাইমেনচন আছে আমাৰ অসমীয়া ভাষাটো আছে অসমীয়া ভাষাটো লিখিব পাৰি অসমীয়া ভাষাত যথেষ্ট কবিতা লিখিছে কিন্তু তেওঁলোকে এক্সপেৰিমেণ্ট এটা কৰিছে আৰু এক্সপেৰিমেণ্ট কৰোঁতে তেওঁলোকে নহয় এক্সপেৰিমেণ্ট বুলি আপুনি নথৰে কিয় আপুনি যদি এইটো পলিটিকেল কৰে সেইটো বেলেগ কথা পলিটিকেলটো আপোনালোকে পলিটিকেল কৰিব পলিটিকেল নকৰাকৈ মই কবিতাৰ কথা যদি তেওঁলোকে সেই ভাষাটো কি কাৰণে লিখিছে সেই মিয়া ভাষাটো কি হৈছে এটা ডাইমেনশ্যন আছে সেই ভাষাতো আপুনি পঢ়ি চাবচোন লিখিছে নিশ্চয় নিশ্চয় মই এটা কথাই কম যে এইটো যি বিতৰ্ক হৈছে এইটো বিতৰ্কৰ উদ্দেশ্য আমাৰ কোনো মানে ডিভাইচিভ এজেণ্ডা এটাক আগবঢ়াই নিয়া নহয় আমি ভাবো যে সুস্থভাৱে সকলোৱে বহি ইয়াৰ এটা মীমাংসাও কৰাৰ প্ৰয়োজন সকলো পক্ষই ইটোৱে সিটো পক্ষৰ যিবিলাক দুখ বেদনা এইবিলাকক বুজাৰ প্ৰয়োজন পমুৱা মুছলমান বা মিয়া মানুহৰ যি বেদনা সেইটোকো অসমৰ মূল সুঁতিৰ মানুহে বুজা উচিত আৰু অসমৰ মানুহৰ মানে পুৰণি অধিবাসী বিলাকৰ যিবিলাক শংকা সেই শংকাবিলাককো তেওঁলোকে বুজা উচিত তাৰ মাজেৰেহে আমি আচলতে এখন সুস্থ আৰু সবল সমাজ পাব পাৰিম প্ৰতিটো জনগোষ্ঠীয়ে নিজৰ ইজনে সিজনৰ হেৰিটো বুজিব লাগিব অসমীয়া মানুহৰো মানে মূল সূত্ৰ অসমীয়া মানুহৰ প্ৰবজনৰ এটা দীঘলীয়া আশংকা আছে আৰু এইখিনি মানুহৰ যোৱা চল্লিশ ত্ৰিশ চল্লিশ বছৰৰ বেয়া দুশ জনক জীৱন এটা আছে তেওঁলোকে একেলগে বহি এই কথাটো আলোচনা কৰা উচিত দ্বিতীয়তে অসমীয়া মানুহে লাহে লাহে এওঁলোকৰ জীৱন জানিবলৈ ম্যা কবিতাক এটা মাধ্যম হিচাপে ব্যৱহাৰ কৰক যোনসকলে কবিতা পঢ়ে তেওঁলোকে আৰু এওঁলোকেও অসমৰ বাহিৰত যেতিয়া কথাবিলাক উপস্থাপন কৰিব তেতিয়াহ'লে তাৰ এপ্লিকেশ্যনটো কি হ'ব তাৰ ফলশ্ৰুতি কি হ'ব আৰু তাৰ কিবা সুযোগ বেলেগে ল'ব পাৰে নেকি দিল্লীত বহি থকা মানুহ কিছুমানে নাম নকয় ইয়াতে তেওঁলোকে লগ পায়েই নেকি এইবিলাকৰ বিশেষকৈ এইটো মোৰ কথাটো কেইবা আছে এটা এটা বাক্যত মই কৈছো প্ৰথম আৰু প্ৰধান কথা হ'ল যে সমগ্ৰ অসমবাসীক এটা এপীল কৰিছো যে তেওঁলোকে চল পাল্টাই আৰু মিয়া কবিতাক যাতে একেলগে নলয় কাৰণ এই চল পাল্টাইৰ বিপক্ষে এশ চৰ চাপৰিৰ ডেকা লৰাই ইয়াৰ বিপক্ষে সত্যনাথ বঢ়া প্ৰেক্ষাগৃহত মিটিং কৰি তেওঁলোকে সিদ্ধান্ত লৈছে যে ইয়াৰ বিপক্ষে কাম কৰিব লাগে দুই নম্বৰ কথাটো হ'ল চৰ চাপৰিবাসীয়ে অংশীদাৰ বুলি ভাবে এতিয়া কথা হ'ল যে এই কথাবোৰ সকলোৱে কৈছে যে সন্ধে মিয়া কবিতাক কেন্দ্ৰ কৰি সন্দেহ আৰু শংকাৰ যি সৃষ্টি হৈছে আমি যিসকল অন্তত বুজি পাওঁ আজি শ্ৰদ্ধ হিৰেণ গোহাঁই ছাৰে শংকা প্ৰকাশ কৰিছে গতিকে আমি হিৰেন গোহাঁই ছাৰৰ লগত আলোচনা কৰাত আমি সতৰ্ক হব লাগিব এই কবিতাক কেন্দ্ৰ কৰি যাতে ইয়াক কেন্দ্ৰ কৰি কোনো বিভাজনকাৰী শক্তিয়ে ইয়াৰ পৰা ফাইদা লুটিব নোৱাৰে অসমীয়া আদৰি লব লাগিব মিয়া শব্দ ব্যৱহাৰৰ লগত যিটো শংকা এটা থাকিব পাৰে সেইটো কোৱাৰ আগতে মই জাষ্ট দৰ্শকক মই এটা কথা কব বিচাৰো যে আমাৰ ইয়াত চবেই যেনেকে কৈছে ময়ো এইটো কৈছো যে কাৰোবাৰ মাতৃভাষা মানে দেৱানত যদি কবিতা চৰ্চা কৰিব বিচাৰিছে তাক বাধা দিয়াৰ কাৰো অধিকাৰ নাই আমি সেইটো কেতিয়াও নামানো এই সম্পূৰ্ণ অমানৱীয় হ'ব কিন্তু মই ইয়াত এইটোৱে ক'ব বিচাৰিছোঁ দৰ্শকসকলক এটা কথা লগতে যেতিয়া এজন চৰচাপৰি মানুহে অসমীয়া গামোচা পিন্ধে তেতিয়া আমি ভাবিব লাগিব যে সেই অসমীয়া গামোচাটো পিন্ধিবৰ কাৰণে তেওঁ ডেৰশ টকা লাগিছে আৰু সেইদিনাখন তেওঁৰ হাজিৰা হয়তো সেইটোত পইচা গৈছে যেতিয়াও মিয়া মানুহ এজনে বা সেই মানুহ চৰ্চাপৰি মানুহ এজনে গামোচা পিন্ধে আমি ঠাট্টা কৰিব নালাগে তেওঁ তাত হাজিৰা যাব পাৰে আৰু যেতিয়া ট্ৰিবিউনেলত এন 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 আৰ চিৰ কাৰণে যায় এটা আখৰ ভুল হোৱাৰ কাৰণে কাগজ দলিয়াই দিয়া দেখোন

কাৰণ কাৰণ আলাই হওক বা যিমান নেশ্যনেল পেপাৰত হওক যিমান বিলাক হেডলাইন কৰা হৈছে তাতে লিখা হৈছে আছাম বেংগলী মুছলিম বেংগল অৰিজিনে যি বেংগলী মুছলিম তেওঁলোকে স্পষ্টকৰণ কৰিবলৈ পঠিওৱাৰ পিছত হেডলাইন বিলাকত সেইটো থাকে গতিকে তেওঁলোকে যদি সেইটো নকৰে তেওঁলোকে বাৰে বাৰে কিয় লিখি আছে মাতৃভাষা অসমীয়া চেঞ্জ কৰা হব সেইটো সম্পূৰ্ণ ভুল ধাৰণা কবিতা লিখাত আপত্তি নাই যি দোৱানত লিখি আপত্তি নাই কিন্তু এই কবিতাৰ জৰিয়তে যাতে প্ৰতিপক্ষ অসমীয়া সমাজ বনাম যদি আমি চাওঁ পূৰ্ববংগীয় মুছলমান তেনেধৰণে যাতে এটা প্ৰতিযোগিতা নহয় যাৰ বাবে যি অপশক্তিয়ে ইতিমধ্যে সুবিধা লৈছে আৰু মই যিটো আগতেও কৈছিলোঁ যে স্বাস্থ্য শিক্ষা এই বিষয়সমূহৰ ওপৰত য'ত প্ৰসূতিৰ মৃত্যুৰ হাৰ সেইবোৰ পিছ পৰি গৈছে হিন্দু মুছলমান কোন মন্দিৰ মছজিদৰ প্ৰসংগ উখাপন হৈছে তেওঁলোকে যাতে সুবিধা গ্ৰহণ কৰিব নোৱাৰে সেয়াত নজৰ দিব লাগিব মই দীপক শৰ্মাই দ্য বাৰ্ণিং টপিকৰ পৰা বিদায় লৈছোঁ ধন্যবাদ